মালিকনীজনী অহাৰ পৰা তুমি একেবাৰে সলনি হৈছা ফোন কলবোৰ দিনক দিনে বাঢ়ি গৈছে ভালহে তুমি ৰাতি দেৰি দেৰিকৈ অহা হৈছা মই জেনেকৈ ইয়াত অকলে থাকিলেও তোমাৰ একো চিন্তা নাই মানুহ এনেকুৱাই হ'ব লাগে পত্নীতকৈ অফিচৰ দায়িত্ব বেছি লোৱা গুৱাহাটীৰ অফিচৰ দায়িত্বত থকাজনৰ নাম হৈছে পল্লৱ কিন্তু তেওঁৰ আচল নাম হৈছে পলা তেওঁৰ প্ৰকৃত পৰিচয় কি জানা ৰঞ্জনপুৰ পূৰ্বৰ প্ৰেমিক কি ৰঞ্জন ৰঞ্জন ৰঞ্জনক মই চিনি পাওঁ কিন্তু চিনি পালে কি হ'ব তেওঁৰ লগত মোৰ এটা সম্পৰ্ক আছিল কিন্তু মই এতিয়া এজন স্বামী মোৰ এগৰাকী পত্নী আছে আৰু মই মোৰ পত্নীক গুণগুণৰ বাহিৰে আন কাকো দেখিবই নোৱাৰোঁ হে ভগৱান এইবোৰ কথা আমাৰ এইজনে চাগে এইবোৰ কথা গমেই নাপায় পত্নীয়ে যি কৈছে তাকেই কৰি গৈছে হয় নেকি এইবোৰ দেখি শুনিও বাৰু উপমন্য আৰু শৰ্মিলা কিয় এইটো বিজনেছত থাকিব এইবোৰ একনায়কত্ববাদ মই বৰ্মাৰ লগত কথা পাতিছিলোঁ কালি ৰাতি বোলে বৰ ডাঙৰ ঘটনা এটা হ'ল কি হ'ল কালি বোলে বৰ্তাই পলাশক ফোন কৰি বহুত কিবা কিবিয়ে ক'লে হয় নেকি তুমি বোলে কিবা কৈছিলা বৰ্তাই বোলে কালি বহুত কথাই কৈ পেলালে আৰু বৰ্মাই তাকে কৈছে এনেকৈ বৰ্তাক কথা নোকোৱাটোৱে ভাল হ'ব নেকি বেমাৰী মানুহ যে মোৰ মতে যদি খুৰাদেৱে পলাশলৈ ফোন কৰিছে ঠিকেই কৰিছে কাৰণ পলাশ এতিয়া কোনো পধ্যেই সাৰি যাব নোৱাৰিব আৰু ৰঞ্জন আৰু মই যিটো প্লেন কৰিছোঁ নহয় তুমি চাই থাকা আৰু এই গুণগুণ তাইৰ কেনেকুৱা অৱস্থা হ'ব তুমি এতিয়া চাই থাকা সেইকাৰণে কৈছোঁ জীৱনৰ যিকোনো সিদ্ধান্ত হঠাতে লৈ নেপেলাবা যিকোনো সিদ্ধান্ত মানে মানে মই বিয়া বাৰুৰ কথা কৈছোঁ আৰু মানে এতিয়া দেখা নাই গুণগুণক তাই দমভালি মাৰি গুচি গৈছিলে কেনেকুৱা অৱস্থা হ'ল ঘৰলৈ আহিবলৈ মন পিছে সকলোৰে মাক দেউতাক একে নহয় দেই মানে মোৰ মা দেউতাৰ কথা কৈছোঁ মই ইমান ছিৰিয়াছ কথা এটা পাতি আছোঁ ইয়াত মোৰ কথা ক'ৰ পৰা আহিল মইতো ছিৰিয়াছলিয়ে কৈ আছোঁ ধেই দেউতা দেউতা নহয় অ' মই মায়েহে কৈছোঁ অঁ মা কোৱা অঁ ভালে আছনে আছোঁ মা তোমালোক ভালে আছানে আছোঁ দে কোনোমতে এই মৃত্তিককো কেইবাদিনো লগ পোৱা নাই তই কেনেকৈ আছ কি কৰিছ একো খবৰো পোৱা নাই সেইকাৰণে বোলো ফোন এটা কালি সিদ্ধাৰ্থ আহিছিল সি ক'লেই অৱশ্যে সকলো কথা মা মই দেখোন কৈছোঁৱে তোমালোকক তোমালোকে মোৰ কাৰণে চিন্তা কৰিব নালাগে অকলে ইয়াত থাকিলেও ইয়াত মোৰ খোৱা বোৱা থকা মেলা সকলো ঠিকে চলি আছে অ আৰু এটা কথা ইয়াত মোক কামত সহায় কৰিবলৈ মানুহ এজনীও আহে তোমালোকে মাত্ৰ ভালে থাকা মোৰ কথা চিন্তা কৰিব নালাগে অ দেউতা ভালে আছেনে আছে দে পিছে এটা কথালৈহে তেখেত বৰ চিন্তাত আছে কি কথা মা এই কালি সিদ্ধাৰ্থইহে ক'লে এই তই এতিয়া চাকৰি কৰা অফিচটোতে বোলে পলাশেও কৰে মা নহয় মানে এইটো কথা লৈ দেউতাৰে বৰ চিন্তা কৰি আছে অ তহঁত দেউতাই একেটা অফিচতে এনেই মানুহৰ বা বদনামবোৰ নাযায় নোপোৱাই হৈছে তেনে ক্ষেত্ৰত এতিয়া তহঁত দুটাই একেলগে কাম কৰি থাকিলে এইবোৰ তই কি কৰিছ অৰুণ এইবোৰ তই বাদ দে গুচি আহ নহ'লে ঘৰলৈ বুজিছ মা এইবোৰ কথা ক'বলৈ তুমি ফোন কৰিছা হ'ব দিয়া মা মই তোমালোকক বাৰে বাৰে কৈছোৱেই দেখোঁ তোমালোকে একেবোৰ কথাকে আৰু চিন্তা কৰি নাথাকিবা আৰু এইবোৰ কথাকৈ তুমি মোক দুৰ্বল নকৰিবা মা এতিয়া ৰাখো দিয়া হ'ব দে মা কথাবোৰ মই অনুসন্ধান কৰি গম পালোঁ যে সঁচা সঁচা পলাশ বোলাজন সেইটো অফিচত থকাটো হয় হয় নেকি এতিয়া ভাল হ'ব এইবোৰ মানুহৰ চৰিত্ৰ দেখিছা বিয়া হ'ব এজনৰ লগত ভাল পাব এজনক চৰিত্ৰবোৰ উদং হৈ যোৱাৰ পাছতো লাজ কাজ বুলি কোনো কথাই নাই গুৱাহাটীতনো ক'ত কি কৰিছে কোনে দেখিছে ভাল হৈছে আমাৰ এজনকতো পত্নীৰ কথা একো ক'বই নোৱাৰি আৰু হ'ব মাকক অবিশ্বাস কৰে যে
কি হল? মই অহাৰ লগে লগে যে মনে মনে থাকিলা? নাই, একো নাই। আমি দুজনে কথা কিছুমান পাতি আছিলোঁ। সঁচা কথা, তই শুনি বেয়া পাবি যে সেইকাৰণে তোৰ কাণত পেলাব খোজা নাই। কি কথা? তই জানিব নালাগে, জানিলে মনটোহে বেয়া লাগিব, পিছত আকৌ মোকে দুখিবি। মা কি কথা ভালকৈ কোৱা। হ'ব, তই এতিয়া যা। কাবেৰী, কি কথা ক? দাদা, বৌক তই গুৱাহাটীত ৰাখিছ, ভাল হৈছে। অফিচৰ দায়িত্ব লৈছে, ঘৰৰ মানুহ এগৰাকী থাকিলে ভাল হয়। কিন্তু এনেকৈ অকলশৰে মাইকী মানুহ এজনীক গুৱাহাটীত থকাৰ সাহসটো কিন্তু মানিছোঁ। কাবেৰী, তই এইবোৰ কি কথা কৈছ? নাই, তই ফোন কৰি খবৰ লৈ থাকিবি, ক'ত কাৰ লগত অহা যোৱা কৰিছে, কি কৰিছে। কাবেৰী, কথা অলপ ভালকৈ কবি। কিয়? তাইতো ঠিকেই কৈছে, অকলে এজনী মাইকী মানুহ গুৱাহাটীত থাকে, নে সহায় কৰি দিবলৈ কোনোবা আছে? ভাল কথাটো ভাবিহে কৈছোঁ আকৌ, তই আকৌ মোক শত্ৰু বুলি নাভাবি। মাহঁতে ৰঞ্জনৰ কথা এনেকৈ কিয় ভাবিলে? কিবা কথা গম পাইছে নেকি? বোৱাৰীক যে গুৱাহাটীত ৰাখিছে, এতিয়া চকু দিয়া মানুহ বেলেগ আছে। কোন? পল্লৱ বোলা এজন নাই জানো, সেইজন প্ৰকৃততে কোন সেইটো আগতে জানি বুজি লওঁ। পল্লৱ, মই মাত্ৰ ইয়াকেই বিচাৰোঁ যে আমি পোৱা কষ্টখিনি যাতে ভগৱানে আন কাকো নিদিয়ে। উপমান্যক বুজি পোৱাটো বৰ কঠিন, গতিকে বি কেয়াৰফুল বেবী। যি নিজৰ স্বাৰ্থৰ কাৰণে মোমায়েকৰ লগত পলিটিক্স কৰিব পাৰে, তেওঁ তোমাৰ আৰু মোৰ লগত কি কৰিব নোৱাৰে? পৰী, অ' কলৈ যোৱা? কিয়? অঞ্চলৰ গৰম গৰম খবৰবোৰ শুনা নাই জানো? গৰম খবৰ? তুমি যে কি ছোৱালী নহয়, তাৰ মানে একো গমেই নোপোৱা নেকি? সঁচাকৈ গম নাপাওঁ, কি হ'ল কোৱাচোন? কণমাই খুৰীৰ ছোৱালীজনী গ'ল। গ'ল? কলৈ? উহ ৰাম, এতিয়া কলে গ'ল, কি কথা সেইটো তোমাক বুজাব লাগিব। ফুলকুমলীয়া বয়সতে এটাৰ লগত প্ৰেমত পৰিছিল, পলাই গ'ল, কালি ৰাতিৰে ঘটনা। এতিয়ালৈকে বোলে দৰা কইনাৰ খবৰেই ওলালে, মোক আকৌ ফোন কৰি মাতি পঠাইছে, যাওঁচোন খবৰ এটা লৈ আহোঁগৈ। সেই সৰু ছোৱালীজনী, এই প্ৰেমত আৰু সৰু ডাঙৰ বুলিবলৈ কি আছে? অঁ, তাই যেনিবা কলিতেই হৰিল আৰু। তোমাৰ আৰু বেলেগ কাম নাই হা? ছোৱালী বিচাৰি যায়? এই ছোৱালী বিচাৰি আমুকাই নাযায় দেই, বেলেগৰ ঘৰে ঘৰে আনৰ দুখ গুণ বিচাৰি ফুৰে নহয়, এতিয়া নিজৰ ছোৱালীজনী কি অৱস্থা হ'ল? যাওঁচোন অলপ টেঙাটো দি থৈ আহোঁ। আগতে এই অঞ্চলটোত কাৰোবাৰ ঘৰত যদি কিবা এটা হয়, তেওঁ ঘৰে ঘৰে গৈ লাইভ কৰি আছিল নহয়, এইবাৰ নিজৰ চেনেলতেই নিউজ ওলাইছে, গতিকে লাইভ কভাৰেজৰ দায়িত্ব কোনে লৈছে তাকে সুধি আহোঁ। তুমিও যে মানুহ আৰু, তাই এবাৰ মেট্ৰিক দিছিলেহে হ'ব লাগে। দিছিল, কিন্তু এবছৰ ধৈৰ্য ধৰিলে। ধৈৰ্য মানে ফেইল কৰা নাই, ধৈৰ্য ধৰি লাহে লাহে অলপ খৰচি মাৰি পঢ়ি গৈছে। হ'ব, মই দেৰি কৰি নাথাকো, যাওঁ দিয়া। ঠিক আছে, মই বৰ্তাহঁতৰ ঘৰলৈ যাওঁ, তুমি এপাক আহিবা। দিয়া, অঁ যোৱা। ঘৰখনৰ মান সন্মান বুলিতো কথা নাই, যাওক ৰখাতলৈ যায় যদি যাওক, আমিতো কৈও পাৰ নাপাওঁ, যি হয় হৈ থাকক। কাকনো গালি পাৰি আছা? অথনিৰ পৰা মই কৈ আছোঁ যে দৰকাৰী কাম এটাত লাগি আছোঁ, তুমি আৰু সেই একেবোৰ কথাকে কৰক। আপুনি আপোনাৰ কাম কৰি থাকক, কোনবোৰ কথা দৰকাৰী, কোনবোৰ কথাত গুৰুত্ব দিব লাগে, তাৰ প্ৰতিটো আপোনাৰ গুৰুত্ব নাই। কি কথাত গুৰুত্ব দিব লাগে? পুতেকক সুধিবচোন, পত্নীক যে গুৱাহাটীত ৰাখিছেগৈ, তাইৰ অভিভাৱক কোন? মানে আমি ঘৰত সোমাই থাকিব পাৰোঁ, কিন্তু ক'ত কি হৈ আছে সকলোবোৰ গম পাম। চালে বেৰে কোবাই নাথাকি মূল কথাটো কি কোৱা? বোৱাৰীক যে গুৱাহাটীত ৰাখিছে, এতিয়া চকু দিয়া মানুহ বেলেগ আছে। কোন? পল্লৱ বোলা এজন নাই জানো, সেইজন প্ৰকৃততে কোন সেইটো আগতে জানি বুজি লওঁ। পল্লৱ? অঁ, তাৰ আকৌ কি? আজি উপমান্য আহি মোক সকলোবোৰ কথা কৈ গৈছে, সেইবোৰ কথা জানিলে আপোনাৰ চকু কপালত উঠিব। কি কথা? চিন্তাৰ
এতিয়া চিন্তাই কৰি থাকক আৰু মই কালিয়ে কেইটামান কথা আপোনাক ক'ম বুলি ভাবিছিলোঁ বেছি আবেগিক হৈ যে আপুনি পলাহক তেনেকৈ ক'লে কথাবোৰ ভাল হ'ল জানো কিয় মই তেনেকৈ ক'ব নালাগিছিল নেকি নহয় মানে তাৰো এটা উঠি অহা ভৱিষ্যত আছে দিয়কচোন এনেকুৱা কথাবোৰ কওঁতে আপুনি অলপ সংযত হ'বচোন খংটো চুলিৰ আগতে থাকিলে নহ'ব নহয় মই মাত্ৰ ইয়াকেই বিচাৰোঁ যে আমি পোৱা কষ্টখিনি যাতে ভগৱানে আন কাকো নিদিয়ে আপোনাৰ এই অৱস্থাটো দেখি মই এইমাত্ৰ ৰুণজুনলৈ ফোন কৰিছিলোঁ ৰুণলৈ তুমি কিয় ফোন কৰিলা এই কৰিলোঁ আৰু মই তাইকো ক'লোঁ যে তাই আৰু পলাশৰ লগত চাকৰি কৰিব নালাগে তাইতো মোৰ কথা নেপেলায় গতিকে আপুনি আৰু এইবোৰ কথা পাগলিবলৈ এৰক হ'ব দিয়া ময়ো গোসাঁইৰ লগত চাকি এগছ জ্বলাইছোঁ ভাল হ'ব দিয়ক সকলো কিন্তু তাক কোনোবাই শত্ৰু বুলি গালি শপনি পাৰিলেহে মোৰ সহ্যহে নহয় পলাশৰ কথা ওলাইছে কাৰণেহে কৈছোঁ তাৰ প্ৰতি আন্তৰিকতা মোৰ আগতেও আছিল আৰু এতিয়াও আছে আমিতো আৰু স্বাৰ্থপৰ নহয় তাক সঁচাকৈয়ে মৰম কৰিছিলোঁ নিজৰ বুলি ভাবিছিলোঁ ঘৰৰ ল'ৰাজন বুলি ভাবি এইখন ঘৰত আন্তৰিকতাৰে তাক স্থান দিছিলোঁ সি ভালেই কৰিছে বা বেয়াই কৰিছে তাক চাবলৈ ভগৱান আছে নহয় গতিকে সকলোখিনি বিচাৰ ভগৱানৰ ওপৰত এৰি দি আপুনি আৰু এইবোৰ সেই তাক গালি শপনি পৰা বাদ দিয়ক মই আপোনাক কাবুও কৰিছোঁ মা মোৰ কিন্তু উপমান্যৰ লগত পাৰ্টনাৰশ্বিপ কৰি খুব ভাল লাগিছে অন্ততঃ নিজৰ ইচ্ছামতে কামবোৰ কৰিব পাৰিছোঁ এতিয়া বিজনেছটো আগুৱাই লৈ যোৱাৰহে কথা তুমি উপমান্যুক কেনেদৰে ভাবিছা সেইটো মই নাজানো মানে মানে তুমি ভাবা নেকি উপমান্যু ভাল ল'ৰা সদায় তোমাৰ লগত এনেদৰে থাকিব গতিকে কথা আৰু কামত সাৱধান হোৱাটো দৰকাৰ আৰু সকলোবোৰ কথা উপমান্যুক ক'ব নালাগে তুমি কি ক'ব বিচাৰিছা মই বুজি পোৱা নাই মই কেইদিনমানৰ পৰা উপমান্যুক ষ্টাডি কৰি আছোঁ উপমান্যুক বুজি পোৱাটো বৰ কঠিন গতিকে বি কেয়াৰফুল বেবী যি নিজৰ স্বাৰ্থৰ কাৰণে মোমায়েকৰ লগত পলিটিক্স কৰিব পাৰে তেওঁ তোমাৰ আৰু মোৰ লগত কি কৰিব নোৱাৰে মা মই এটা কথাই জানো বিজনেছত 50% প্ৰফিট পাব লাগে তুমি আৰু উপমান্যুৱে সমান সমান ভাগ পাব লাগিব তাৰ কাৰণে সাৱধান হৈ চলাটো দৰকাৰ বেবি মই কথাটো এইটো কাৰণেই কৈছোঁ কাৰণ সকলোবোৰ ল'ৰাই মৃত্যুক নহয় মৃত্যুক দেউতা আহচোন তোৰ লগত কথা অলপ পাতিবলগীয়া আছে মাৰে কথা এটা কৈছে কথাটো কিমান দূৰ সঁচা মিছা নাজানো তেওঁ শুনা কথাহে কি কথা আমাৰ অফিচত যে পল্লৱ বোলা ল'ৰাজন আছে সেই পলাশ নেকি কিয় সুধিলা কথাটো অনুসন্ধান কৰি ক কথাটো জনাটো দৰকাৰ আৰু এই কথাটো কাৰো লগত আলোচনা নকৰিবি কথাটো জানি মোক জনাবি ঠিক আছে বাৰু আৰু এটা কথা ইয়াৰ পিছত তোৰ লগত আৰু মোৰ কিছু কথা পাতিবলগীয়া আছে কথাটো কি কিন্তু এদিন থানাটো তাৰ নামটো পলাশ বুলি শুনিছিলোঁ কথাটো ভালকৈ চালি জাৰি চাব লাগিব পলাশ মোৰ তোমাৰ লগত এটা কথা আছিল প্লিজ প্লিজ গুণগুণ এতিয়া মই একো কথা নুশুনোহে বহুত টেনচন হে জীৱনত অফিচত চাৰিওফালে টেনচন এতিয়া ৰুণজুন গুৱাহাটীত থকা কথাটো কোনোবাই নুখুচৰিলেই ভাল নহ'লে যিকণ ৰৈছেগৈ সেইকণো নোহোৱা হ'ব কাৰো সন্মান নাযায় মা কাইলৈ মই গুৱাহাটীলৈ যাম তোমালোকে কোৱা কথাবোৰৰ সত্যতা একেবাৰে নোহোৱা নহয় কিমান সত্য সেয়াই জানিবলৈ যাম
গুণগুণ গুণগুণ কি হ'ল? মই আহি পালোঁ, তুমি বাহিৰলৈ ওলাই নাহিলা। মই বাইকখন ৰখোৱা শব্দ শুনা নাপালা নেকি? এতিয়া কেইটা বাজিল? কেইটা বাজিল বাদ দিয়া, হে ঘূৰিয়ে ঘূৰিৰ কাম কৰিব। তুমি তোমাৰ কাম কৰা, মই মোৰ কাম কৰিম। তুমি ভাত কেইটামান ভাড়া, মোৰ বৰ ভোক লাগিছে, ভাত অলপ খাই লওক। এক মিনিট, তুমি মানে আজি? সৰি সৰি, মই আজি অকণমান ড্ৰিংকছ কৰি আহিছোঁ, একদম অকণমান, দুটা স্মল পেগ। বৰ টেনচন অ গুণগুণ, জীৱনত বহুত টেনচন হে, নাখাওঁ বুলি শপত খালেও নোৱাৰি, খাব লাগিবই। মই তোমাৰ লগত ভাল কথা এটা পাতিম বুলি আজি ৰৈ আছিলোঁ আৰু তুমি? গুণগুণ, তোমাৰ যদি কিবা ইম্পৰ্টেণ্ট কথা পাতিবলগীয়া আছে কাইলৈ ৰাতিপুৱা পাতিবা, এতিয়া মোক অকণমান ৰিলেক্স কৰিব দিয়া। পলাশ, মোৰ তোমাৰ লগত এটা কথা আছিল। প্লিজ প্লিজ গুণগুণ, এতিয়া মই একো কথা নুশুনো হে, বহুত টেনচন হে, জীৱনত অফিচত চাৰিওফালে টেনচন। তুমি তুমি ভাত কেইটা পাৰা? আচ্ছা, মোক এটা কথা ক্লিয়াৰকৈ কৈ দিয়া, তুমি এইবোৰ কথা গম পালা কেনেকৈ? মই কথাবোৰ কেনেকৈ গম পালোঁ সেইটো আপুনি জানিব নালাগে, কিন্তু আগতে জানি লওক কথাবোৰ সঁচা নে মিছা। মলয়া, ৰুঞ্জুন আগতে ঘৰত আছিল কথা বেলেগ, এতিয়া গুৱাহাটীত থাকে। এতিয়াও তুমি ৰুঞ্জুনৰ দুখ খুচৰিব এৰা নাই যে? মই কাৰো দুখ খুচৰিবলৈ যোৱা নাই, সঁচা কথাবোৰ গম পাইছোঁ কাৰণেহে মই আপোনাৰ আগত কৈছোঁ। হ'ব, এই ৰাতিখন মনে মনে থাকা, মৃত্যুক ভিতৰতে আছে, শুনিলে বেয়া হ'ব। মৃত্যুকক দেখোন কথাবোৰ আপুনিয়ে কৈছে, আমি কাৰো ভাল বেয়া সেই সম্পৰ্কে কথা পাতিবলৈ যোৱা নাই, যিবোৰ সঁচা কথা সেয়াহে পাতিছোঁ। আৰু এটা কথা লক্ষ্য কৰিছেনে আপুনি? আজিকালি এই ৰুঞ্জুনৰ কাৰণে মৃত্যুকেও মোক ভালদৰে মাতবোল নকৰা হৈছে, সি যেন মোৰ ল'ৰাই নহয়। সঁচা কথাবোৰ কওঁ কাৰণে সি তাৰ নিজৰ মাককো বেয়া পোৱা হ'ল। ইমানবোৰ কথা জানি শুনিও সি যদি কাৰোবাৰ ওপৰত বিশ্বাস ৰাখিছে তেতিয়াহ'লে থাককে সেইবোৰৰ লগতে। এতিয়া আমি সন্মানৰ কথা ভাবিও লাভ নাই, হেৰুৱা সন্মানটো উভতাই আনিব নোৱাৰি। এতিয়া ৰুঞ্জুন গুৱাহাটীত থকা কথাটো কোনোবাই নুখুচৰিলেই ভাল, নহ'লে যিকণ ৰৈছেগৈ সেইকণো নোহোৱা হ'ব। কাৰো সন্মান নাযায় মা, কাইলৈ মই গুৱাহাটীলৈ যাম, তোমালোকে কোৱা কথাবোৰ সত্যতা একেবাৰে নোহোৱা নহয়, কিমান সত্য সেয়াই জানিবলৈ যাম। ঠিক, অঁ দেখোন, সত্যতা একেবাৰে নাথাকিলে কথাবোৰ এনেকৈ নোলালহেঁতেন। এইবাৰ তোমালোকক কথা দিছোঁ, আমাৰ ঘৰলৈ এইবাৰ সমস্যা বদনাম একো নাহে। মোৰ লগত তুমি এনেকুৱা কিয় কৰিলা পলা? মোৰ বিশ্বাসখিনিক, মোৰ সততাখিনিক তুমি সুবিধা হিচাপে কিয় ল'লা? দ্বিতীয় প্ৰশ্ন, মোৰ মা দেউতাই তোমাক নিজৰ সন্তান বুলি মৰম কৰিছিল, মোৰ মা দেউতাৰ মৰমখিনিক নেওচা দি এনেকুৱা অভব্য আচৰণ কৰিবলৈ তোমাৰ এবাৰো কুণ্ঠাবোধ হোৱা নাছিল নে? ও বৰমা, ডাঙৰ কথা এটা হ'ল নহয়। কি ডাঙৰ কথা? অ, কণমাইৰ জীয়েকজনী পলাই গ'ল নহয়। কণমাইৰ জীয়েক? এইমাত্ৰ মোক সিদ্ধাৰ্থদাই ক'লে, সেই সৰু ছোৱালীজনী। ভালেই হৈছে দিয়ক, লোকৰ ঘৰে ঘৰে গৈ লোকৰ কথা খুচৰি ফুৰে নহয়, এতিয়া নিজৰ ঘৰতে হৈছে পাইছে। তোমাৰ লক্ষ্য কেৱল শিল্পী হ'ব নালাগে, কাবেৰীৰ মন জয় কৰাটো তোমাৰ উদ্দেশ্য হ'ব লাগে। কাবেৰী তোমাৰ লগত থাকিলে শিল্পীক গোটেই জীৱন তুমি কাষতেই পাবা। তুমি মোক এবাৰ লগ ধৰিব পাৰিবা নেকি? তোমাৰ লগত মোৰ এটা বিশেষ কথা আছে। তুমি গুৱাহাটীত আছা নেকি? অঁ, মই জাষ্ট গুৱাহাটী আহি পাইছোঁ। তুমি এটা কাম কৰা, তুমি জি এম চিৰ ওচৰলৈ আহি থাকা, আহি পাই মোক ফোন কৰিবা, বেছি দেৰি নকৰিবা, কথাখিনি পতাটো খুবেই প্ৰয়োজনীয়।